নমস্কাৰ, মই হিৰণ্য মাধৱ শইকীয়া। আৰএনআৰ IAS একাডেমীৰ কাৰেণ্ট এফেয়াৰ্ছ প্ৰগ্ৰামলৈ আপোনালোকক স্বাগতম। আজি আমি আলোচনা কৰিম 28 ডিচেম্বৰ 2024 বাতৰি বিশ্লেষণ। বাতৰি আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা জনাম যে আমাৰ আজিৰ আলোচনাৰ ভিত্তিত 5টা MCQ মই প্ৰিপেয়াৰ কৰিছোঁ আমাৰ ফেচবুক পেজত আৰএনআৰ IAS একাডেমী। আৰু আজি বুলিয়ে নহয়, যোৱা কেইদিনৰ MCQ আছে, আপোনালোকে পাব আৰু আপোনালোকে এটেম্প কৰিব। আৰু পলম নকৰাকৈ আজিৰ ক্লাছ আমি আৰম্ভ কৰোঁ। আজি আমাৰ প্ৰথম বাতৰি খবৰটো হৈছে যিটো আমাৰ মিনিষ্ট্ৰী অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰেম ইমপ্লিমেণ্টেশ্যন বুলি এটা মিনিষ্ট্ৰী আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ, তেওঁলোকে এটা ছাৰ্ভে ডাটা ৰিলিজ কৰিছে। ছাৰ্ভেটো হৈছে মান্থলি পাৰ কেপিটা এক্সপেণ্ডিচাৰ বা হাউচ হোল্ড কনজাম্পশ্যন এক্সপেণ্ডিচাৰ। প্ৰত্যেক মন কৰিবলগীয়া কথা, ইকনমিত কি হয়, টাৰ্মছবিলাক বহুত ইম্পৰ্টেণ্ট হয়। আমাৰ যিবিলাক টাৰ্মছ থাকে যে এইটো পাৰ কেপিটা PCIৰ কথা বা পাৰ কেপিটা ইনকামৰ কথা কোৱা নাই, এইটো এক্সপেণ্ডিচাৰৰ কথা কৈছে। অকণমান ওপৰা ওপৰিকৈ পঢ়িলে আমাৰ হয়তো সেইটো কথা চকুত নাহিব পাৰে, আমি হয়তো পাৰ কেপিটা ইনকাম বুলিয়েই ধৰি ল'ম, কিন্তু নহয়, এইটো কনজাম্পশ্যন এক্সপেণ্ডিচাৰৰ ছাৰ্ভে হৈছে, মানে আমি কিমান খৰচ কৰোঁ। চ' সেইটোৰ এভাৰেজ এটা কনজাম্পশ্যন এক্সপেণ্ডিচাৰ উলিয়াইছে থ্ৰু ফিল্ড ছাৰ্ভে, আৰু তাতে পাইছে যে গোটেই ভাৰততে হৈছে। চ' অসমৰ কাৰণে ইম্পৰ্টেণ্ট নিউজটো হৈছে কি, যে যিটো ভাৰতৰ এভাৰেজ সেইটোতকৈ অসমৰ কম হয়। কিমান কম হয় আপোনালোকে এইটো ডাটা আমাৰ নোটছত পাই যাব। কিন্তু মন কৰিবলগীয়া কথাটো যে কনজাম্পশ্যন এক্সপেণ্ডিচাৰ কম হৈছে, সেইটো ইণ্ডিকেট কি কৰে, যে ইনকাম পভাৰ্টি হৈ আছে বা ইনকাম লেভেলত ৰাইজ হোৱা নাই ছাফিচিয়েণ্টলি। যদিও এই ছাৰ্ভেটোত অল ইণ্ডিয়া লেভেলত যদি আমি চাওঁ, তেতিয়াহ'লে ৰুৰেল আৰু আৰ্বান দুইটা জেগাতে ইনকামৰ মানে কনজাম্পশ্যন এক্সপেণ্ডিচাৰ বাঢ়িছে, অলপ পাৰ্চেণ্টেজ বাঢ়িছে, বাট অবভিয়াছলি এইটো ছাফিচিয়েণ্ট নহয়। বাট এই ডাটাটো আপোনালোকে বিভিন্ন জেগাত ইউজ কৰিব পাৰিব, বিভিন্ন জেগাত ইম্পৰ্টেণ্ট হয়। কি হয়, কোনটো মিনিষ্ট্ৰীয়ে ৰিলিজ কৰে, এইবিলাক পাৰ্চপেক্টিভৰ পৰাও এইটো ইম্পৰ্টেণ্ট হয়। নেক্সট নিউজটো হৈছে কালিৰ বাতৰিৰ যিটো চাইনাই ডেম বনাইছে, পৃথিৱীৰ আটাইতকৈ ডাঙৰ ডেম গ্ৰেট বেণ্ড এৰিয়াত, সেইটোৰ ফ'ল' আপ। যিহেতু কালিৰ নিউজটোৰ ইণ্ডিয়াত যথেষ্ট প্ৰতিক্ৰিয়া হ'ল, তাৰ কাৰণে চাইনাৰ যিটো ষ্টেট নিউজ এজেঞ্চি জিনহুৱা বুলি কয়, তেওঁলোকে এটা তাতে চাইনিজ গভৰ্ণমেণ্টে ক্লেৰিফিকেশ্যন এটা দিছে যে ইণ্ডিয়া আৰু বাংলাদেশ তেওঁলোকে যদি কোঅপাৰেট কৰে, তেতিয়াহ'লে ফ্লাড কণ্ট্ৰল বা নেচাৰেল ৰিচ'ৰ্চ হাৰ্নেচিঙৰ ক্ষেত্ৰত এই প্ৰজেক্টটো বহুত লাভৱান হ'ব। বাট আমি এগেইন উই শ্বুড বি কেয়াৰফুল। কিন্তু মন কৰিবলগীয়া কথা এইটো যে মাজতে মই আপোনালোকক কৈছিলোঁ যে স্পেচিয়েল ৰিপ্ৰেজেণ্টেটিভ মিটিং যেতিয়া বেইজিঙত হৈছিল, মানে আমাৰ ফালে অজিত ডোভাল কৈছিলে, তাতে এই ৱাটাৰ শ্বেয়াৰিঙৰ আলোচনাও হৈছিল আৰু যথেষ্ট পজিটিভ আছিল এই ক্ষেত্ৰত। বাট চাইনাৰ লগত সদায় জিঅ' পলিটিক্স ইজ দ্য ডমিনেটিং ফেক্টৰ। আমাৰ চাইনাৰ লগত ৰিলেশ্যন কেনেকুৱা, এৰিয়াটোত কেনেকুৱা টাইপ এক্টিভিটিজ হৈ আছে, ডেট উইল ডিচাইড হাউ দ্য ষ্টেপছ ডেট চাইনা উইল টেক ইন ইটছ ফৰেন পলিচি। চ' সেই হিচাপত সেইটো ইম্পৰ্টেণ্ট হয়। ইয়াতে আৰু এটা কথা, যিটো আমাৰ 2006 পৰাই এটা ELM বুলি এক্সপাৰ্ট লেভেল মেকানিজিম এটা আছে, যিটোৰ থ্ৰুদি আমি ডাটা শ্বেয়াৰ কৰোঁ। নট অনলি চুটলেছ ৰিভাৰ অৰিজিনেট হৈছে ৰাক্সাষ্টাল লেকৰ পৰা, তাৰপিছত এইফালে ব্ৰহ্মপুত্ৰ এনেকুৱা মানৰ পৰা আহে, এনেকৈ আহে, এইফালে চুটলেছ এনেকৈ আছে। ত' দুইখন চুটলেছটো এনেকৈ গৈ পাকিস্তানৰ এইফালে যায়। চ' দুইখনৰ ক্ষেত্ৰতে there is this agreement holds true for both of them. নেক্সট নিউজ, এৱাৰ্ডছ যথেষ্ট APSCত সোধা যায়, দেখা যায়। প্ৰতিমা বৰুৱা পাণ্ডে এৱাৰ্ড দিছে। এইটো গভৰ্ণমেণ্টে দিয়া এৱাৰ্ড নহয়, আছুৱে দিছে এৱাৰ্ডটো। চ' আমি প্ৰথমতে জানি লওঁ প্ৰতিমা দেৱী পাণ্ডে কোন আছিলে। তেওঁৰ কালি তিথি আছিলে। চ' কালি তেওঁৰ মানে এনিভাৰ্চাৰী আছিল, চৰি। এণ্ড শ্বি ৱাজ এ ফ'ক ছিংগাৰ ফ্ৰম গোৱালপাৰাৰ লোক সংস্কৃতিৰ ওপৰত বহুত তেওঁৰ অৱদান বহুত বেছি। গোৱালপৰীয়া লোকগীত আমি সকলোৱে জানো, হস্থী ৰাণী বুলিও তেওঁক কোৱা হৈছিলে। আৰু তেওঁৰ যিটো ফেমিলি লিনিয়েজ, ডেট ৱাজ অলছ' কুৱাইট হাই। প্ৰমথেশ বৰুৱা, প্ৰকৃতি চন্দ্ৰ বৰুৱা, প্ৰমথেশ বৰুৱাৰ প্ৰাকৃতিক চন্দ্ৰ বৰুৱাটো তেওঁৰ দেউতাক আছিলে।
আৰু প্ৰমথেশ বৰুৱা ভতিজাক আছে প্ৰমথেশ বৰুৱা আমি জানো দেৱদাসত এক্টিং কৰিছিলে চ' সেইটো ফালৰ পৰা যথেষ্ট ইম্পৰ্টেণ্ট হয় আৰু মন কৰিব মতিয়াবাগ মাহল যিটো তেওঁলোকৰ পেলেচ গৌৰীপুৰত আছে ধুবুৰী ডিষ্ট্ৰিক্ট সেইটো এতিয়া ৰিন'ভেশ্যন মানে এটা ৱেল ডেভেলপ মিউজিয়ামৰ কাম চলি আছে সেইটো যথেষ্ট আমাৰ কালচাৰেল হেৰিটেজৰ বহুতখিনি বস্তুৱেই আছে তাতে চ' এই এৱাৰ্ডটো কোনে পালে দুৰ্গেশ্বৰ সোণোৱালে পাইছে দুৰ্গেশ্বৰ সোণোৱাল তেওঁ এজন মৃদংগীয়া বৰবায়ন মৃদংগ কি হয় আমাৰ অসমীয়া কিছুমান ইনষ্ট্ৰুমেণ্ট আমি জানিব লাগে খোল কি মৃদংগ কি বহুতে মৃদংগটো খোলৰ লগতে একে বুলি ভাবে নহয় খোলটো অকণমান শকত হয় মৃদংগটো অকণমান মানে ঢোলৰ নিচিনাই হয় ঢোল নহয় চ' এইটো কি হয় আপোনালোকে চাব নেক্সট নিউজ ইজ এগেইন দিছ ইজ ইম্পৰ্টেণ্ট মেইনছ পাৰ্চপেক্টিভৰ পৰাও ইম্পৰ্টেণ্ট হয় কি হয় আমাৰ কিছুমান পৰীক্ষাত এক্সাম্পলছ লাগে কিছুমান এনচাৰ কৰিবলৈ জিএছ পেপাৰটোত যেনেকৈ NGO বা চিভিল ছ'চাইটি এটা টপিক হয় চ' আমি ইয়াত দেখা পাওঁ তো এটা আমাৰ লোকেল এক্সাম্পল দিব পাৰিলে ভাল এইটোৱে দেখায় যে আপুনি লেটেষ্ট পাৰ্চপেক্টিভৰ লগতো কানেক্টেড চ' ছেভ ভৰলু অভিযান বুলি এটা কমিউনিটি চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন আছে তেওঁলোকে এটা এৱেৰনেছ কেম্পেইন আৰম্ভ কৰিছে জাবৰ বুটলোৱা হওক চ' মানুহক বেছিক মেছেজটো পাব্লিক এৱেৰনেছ কৰা আৰু CMC লগত কোঅপাৰেট কৰি পেলাই এনচিয়'ৰ কৰা যে ভৰলু নদীখন মানে আমি পুনৰ জীৱিত কৰি তুলিব পাৰোঁ এইখিনিতে মই এটা কথা আপোনাক মন কৰাম এইবাৰ অলিম্পিক য'ত হ'ল পেৰিছ তাতে এখন নদী আছে চীন নদী সেই নদীখনো বহুত পলিউটেড আছিল ইনফেক্ট তাতো মানুহে পানী মানে সাঁতুৰিব নোৱাৰা অৱস্থা আছিল বাট অলিম্পিকৰ আগে আগে ফ্ৰান্সত পেৰিছত মানে সেই নদীত তেওঁ সেই চিটিৰ মেয়ৰো নামি পেলাই সাঁতুৰিছে চ' যদি উইল থাকে দেন আমি চীন নদীৰ নিচিনাকৈ ভৰলু চাফ কৰিব পাৰোঁ বেইজিঙৰ নিচিনাকৈ দিল্লীৰ বায়ুমণ্ডল চাফা কৰিব পাৰোঁ উই নিড প্ৰপাৰ ৰিজল্ভ এণ্ড পলিটিকেল উইল নেক্সট নিউজ ইজ ৰিগাৰ্ডিং ছাম ফ্ৰীডম ফাইটাৰ্ছ ফৰগটেন ফ্ৰীডম ফাইটাৰ্ছ অফ আছাম পৰীক্ষাতটো নেচাৰেলি আহে ইণ্টাৰভিউটো ইম্পৰ্টেণ্ট হ'ব আপুনি যদি মৰিগাঁৱৰ হয় চ' তিলক ডেকা হয়তো বহুতে পৰিচিত হ'ব তিলক ডেকা ওপৰত এখন কিতাপ লিখিছে মাৰ্টিয়াৰ তিলক ডেকা ইন হিজ টাইম বুলি এখন কিতাপ লিখিছে ডক্টৰ কমল চন্দ্ৰ নাথে চ' তিলক ডেকা কোন আছিলে যথেষ্ট যুৱকালতে তেওঁ মৃত্যুবৰণ কৰিব লগা হৈছিলে ব্ৰিটিছৰ এগেইনষ্টে কুইট ইণ্ডিয়া মুভমেণ্টত পাৰ্টিচিপেট কৰোঁতে চ' 28 আগষ্ট 1942ত তেওঁ ঢুকাইছিলে আৰু তেওঁক শ্বুট কৰিছিলে বেচিকেলি চ' ইউ শ্বুড বি ফেমিলিয়াৰ উইথ হিম নেক্সট নিউজ ইজ ৰিগাৰ্ডিং দ্য এজাৰবেইজান প্লেইন ক্ৰেছ ইনচিডেণ্টটো কি হৈছিল বা তাত কিমান মানুহ মৰিছিল এইবিলাক পৰীক্ষাত নাহে বাট আপোনালোকে এটা কথা চাব ইয়াত যিবিলাক লোকেশ্যনছ আছে এই লোকেশ্যনছবিলাক বাকু গ্ৰজনি ক'ত আছে আক্টাও ক'ত আছে কাৰণ প্লেইনখন এনেকৈ আৰম্ভ হৈছিলে বাকুত আৰম্ভ হৈছিলে ইট ৱাজ ছাপ'জ টু লেণ্ড এট গ্ৰজনি কি হ'ল বিকজ ইউক্ৰেইন ৰাছিয়াৰ যুদ্ধ হৈ আছে ইয়াতে এয়াৰ মানে ৰাছিয়াই এই বুলি ক্লেইম কৰিছে যে যথেষ্ট ড্ৰোনৰ এক্টিভিটি চলি আছে ইউক্ৰেইনৰ চ' ইয়াত লেণ্ডিং হেৰি নিদিলে অপশ্যন নিদিলে ৰাছিয়াই কাৰণ এইখিনি চেচেনিয়া ৰাছিয়ান টেৰিটৰী হয় তাৰপিছত কাজাখস্তানৰ ফালে গুচি গ'ল প্লেইনখন চ' তাতে তেতিয়া যাওঁতে কাজাখস্তানত প্লেইনখন দুৰ্ঘটনাগ্ৰস্ত হ'ল এতিয়া কথা হ'ল কি আমি এই জেগাবিলাকৰ নামবিলাক প্ৰিলিমছ পইণ্ট অফ ভিউৰ পৰা কেতিয়াবা মেচ দ্য ফলোইং আহি যাব পাৰে গ্ৰজনি ক'ৰ হয় গ্ৰজনি চেচেনিয়া বুলি যিটো জেগা আছে ৰাছিয়াৰ ৱেষ্টাৰ্ণ পাৰ্টত তাৰ জেগা হয় তাৰ কেপিটেল গ্ৰজনি আৰু তাৰপিছত বাকু এজাৰবাইজানৰ কেপিটেল হয় মেপ পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট হয় নেক্সট ইজ এবাউট দ্য ইম্পেক্ট অফ ডিজিটেল টেকন'লজি ইন এডুকেশ্যন চ' এটা পজিটিভ ইম্পেক্টৰ নিউজ আছে যে স্মাৰ্ট ক্লাছৰুম অহাৰ কাৰণে এনৰলমেণ্টটো ইম্প্ৰুভ হৈছে স্কুলছবিলাকত আৰু কোৱালিটি অফ নলেজ এক্সেছ বা লাৰ্ণিং এক্সপিৰিয়েঞ্চ হেজ অলছ' বিকাম বেটাৰ ত' এইটো ক্ষেত্ৰত ষ্টেটছ লাইক কৰ্ণাটকা ৰাজস্থান তামিলনাডু ইট ইজ কুৱাইট ৱেল আৰু যিবিলাক ধৰক ডিজিটেল লাইব্ৰেৰী এক্সেছ যিবিলাক জেগাত পায় এতিয়া ধৰক আমাৰ নৰ্থ ইষ্টতে এনেকুৱা ইনএক্সেচিবল জেগা আছে এতিয়া তাত যদি কিবাকৈ ইণ্টাৰনেট আমি ষ্টাৰলিংকৰ কথা কৈছোঁ ষ্টাৰলিংকো ইয়াত আমি কণ্ট্ৰিবিউট কৰিব পাৰোঁ ৰ'লটো ছেটেলাইট ইণ্টাৰনেটৰ থ্ৰুদি যদি আমি সেইখিনি ফেচিলিটিছ দিব পাৰোঁ তেতিয়াহ'লে ফিজিকেল এক্সেছ নাথাকিলেও আমি এডুকেশ্যনটোক একদম ট্ৰুলি ডেম'ক্ৰেটাইজ কৰিব পাৰিম ডেম'ক্ৰেটাইজ শব্দটো আপোনালোকে বিভিন্ন জেগাত ইউজ কৰি থকা পাব ডেম'ক্ৰেটাইজ কৰা মানে কি গিভিং দ্য বেনিফিট টু অল মেক্সিমাম মানুহে যাতে পায় কিবা এটা বস্তুৰ বেনিফিট সেইটো ডেম'ক্ৰেটাইজ কৰা বুলি কয় আচ্ছা এই স্মাৰ্ট ক্লাছৰুমৰ যিটো ইনিচিয়েটিভ ইট ইজ এ পাৰ্ট অফ দ্য স্মাৰ্ট চিটি মিছনৰ এটা পাৰ্ট
স্মাৰ্ট চিটি মিছনৰ বিষয়ে আপোনালোকে আই হোপ ইউ নো 2015ত মিনিষ্ট্ৰী অফ হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ মিনিষ্ট্ৰীৰ পৰা ৰেগুলেটেড এইটো এটা স্কিম হয় উদ্দেশ্যটো আছিলে যে বিভিন্ন মানে চিটিজ আইডেণ্টিফাইড চিটিজত প্ৰপাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ এনভাইৰনমেণ্ট ক্লিন এনভাইৰনমেণ্ট স্মাৰ্ট চলিউশ্যনছৰ কথা কয় স্মাৰ্ট চলিউশ্যন মানে এইবিলাক যে এডুকেশ্যনটোৰ ক্ষেত্ৰত বা বোলে গাৰ্বেজ ডিছপ'জেলৰ ক্ষেত্ৰত আমি টেকন'লজি ইউজ কৰি পেলাই প্ৰচেছটো বেটাৰ কৰিম তো এইটো হিচাপত এইটো এটা ইম্পৰ্টেণ্ট নিউজ আৰু এটা থাৰ্ড ইম্পৰ্টেণ্ট এছপেক্ট অৰ নিউজ হাইলাইটেড ইজ দ্য ইনিচিয়েটিভ কল্ড SAR SAAR স্মাৰ্ট চিটিজ এণ্ড একাডেমিয়া টুৱাৰ্ডছ একশ্যন এণ্ড ৰিচাৰ্চ তাৰ ফুল ফৰ্মটো মই নোটছত দিছোঁ ইয়াৰ ৰিলিভেঞ্চটো এইটো যে এইটোৰ থ্ৰু দি এটা প্লেটফৰ্ম বনাইছে SAR এটা প্লেটফৰ্ম হয় য'ত নেকি একাডেমি আৰু গভমেণ্টে মিলি পেলাই এটা ৰিচাৰ্চ কৰিব পাৰে ৰিগাৰ্ডিং হাউ টু মেক ইউৰ চিটিজ বেটাৰ চ' এইটো এটা ইনিচিয়েটিভ হৈছে যথেষ্ট ৰিচাৰ্চো হৈছে এইটোৰ ওপৰত চ' মানে এইটো প্লেটফৰ্মত ৰিচাৰ্চ হৈছে পজিটিভ চলিউশ্যনছো আহিছে নেক্সট নিউজ ইজ দ্য নিউজ অফ দ্য ফল ইন ৰুপি ফলৰ লৈ পেলাই আপোনালোকে বিভিন্ন কাৰণ পেপাৰত এনালাইচিছ পাব এতিয়া ক'ৰবাত কৈছে আমাৰ ইয়াৰ পৰা ইম্পৰ্টাৰ্ছবিলাকৰ পইচাৰ ডিমাণ্ড ডলাৰ ডিমাণ্ড বাঢ়িছে আমাৰ ইয়াৰ পৰা পইচা ওলাই গৈছে আমেৰিকাৰ কিবা বণ্ড ইল্ড বাঢ়িছে কমিছে আপোনালোকে ইমান বস্তু লৈ পেলাই কমপ্লিকেট নকৰিব এটা চিম্পল কথাত চাব এইটো ৰুপি ফল বা ৰাইজ হয় চিম্পল মেকানিজম অফ ছাপ্লাই এণ্ড ডিমাণ্ড চ' যিকোনো এটা ইভেণ্ট যেতিয়া আপোনাক কয় যে এইটো বস্তুৱে ৰুপি ফলত এইড কৰিবনে নাই ৰুপিটোক ষ্ট্ৰং কৰিব চ' আপোনালোকে চাব যে এই যে ছাপ্লাই এণ্ড ডিমাণ্ড হৈছে যিটো ইভেণ্ট হৈছে এই ইভেণ্টটোৱে ৰুপিৰ ছাপ্লাইটো বঢ়াব নে কমাব যদি সেই ইভেণ্টটোৱে ৰুপিৰ ছাপ্লাই বঢ়ায় তাৰমানে ৰুপিৰ ভেলুটো কমিব কিবা এটা বস্তু বহুত বেছি থাকিলে তাৰ ভেলুটো কমি যায় চিমিলাৰলি ৰিভাৰ্ছ ৱেত যদি চাওঁ ৰুপি ইন কম্পেৰিজন টু ডলাৰ যেতিয়া মাৰ্কেটত কমি যায় অট'মেটিকেলি ডলাৰৰ ডিমাণ্ড বাঢ়ি যাব তাৰমানে ৰুপিৰ ভেলু কমি যাব চ' এইটো সদায় ছাপ্লাই আৰু ডিমাণ্ডৰ ৰিলেশ্যনতে আপোনালোকে ৰুপি ফ্ল'ৰ ফেক্টৰটো চাব চ' ইয়াতে বেচিকেলি ফৰেন ফাণ্ড আউটফ্ল' মানে আমাৰ ডলাৰ ইণ্ডিয়াৰ পৰা ওলাই গৈছে বহুত বেছি চ' ডলাৰ যেতিয়া ওলাই যাব ডলাৰৰ ডিমাণ্ড বাঢ়ি যাব তাৰমানে ৰুপিৰ ডিমাণ্ড কমি যাব তাৰমানে ৰুপিৰ ভেলুটো ফল হ'ব তাৰমানে $1 is equal to 85, 86, 87 it can go to any level ৰাইজিং ক্ৰুড অইল প্ৰাইচেছৰ কাৰণেও হয় তেলৰ দাম যেতিয়া বাঢ়িব তাৰমানে কি তাৰমানে আমি বেছি ডলাৰ দিব লাগিব বাহিৰৰ পৰা তেল কিনিবলৈ বিকজ আমি ইম্পৰ্টিং কাণ্ট্ৰি অইল ইম্পৰ্টিং কাণ্ট্ৰি চ' আমি ডলাৰ যেতিয়া বেছি দিব লাগিব তাৰমানে কি ডলাৰৰ ডিমাণ্ড বাঢ়িব ত' ডলাৰ ডিমাণ্ড বঢ়া মানে কনভাৰ্চলি ছাপ্লাই অফ ডিমাণ্ড ফৰ ৰুপি উইল ফল ৰুপিৰ ডিমাণ্ড ফল হোৱা মানে ভেলু উইল ফল ইনক্ৰিজিং US বণ্ড ইল্ড বেচিকেলি বণ্ড ইল্ড মানে US-ৰ যিটো ট্ৰেজাৰী বণ্ড থাকে US-ৰ যিটো গভৰ্ণমেণ্ট ছিকিউৰিটিজ থাকে তাৰ ৰিটাৰ্ণ যদি বেটাৰ হয় তেতিয়াহ'লে ইণ্ডিয়াত পইচা কিয় লগাই থাকিব চবেই গৈ পেলাই ভাবিব যে ডলাৰখিনি আমি ইণ্ডিয়াত মানে ইণ্ডিয়া টাইপ এমাৰ্জিং মাৰ্কেটৰ পৰা উঠাই পেলাই US-ৰ ফেডাৰেল ৰিজাৰ্ভ বা US-ৰ বণ্ডত কিনো তাতে লাভ বেছি পাম চ' তেতিয়াও নেচাৰেলি আমাৰ ইয়াত ডিমাণ্ড ফৰ ডলাৰ উইল ৰাইজ চ' আমাৰ ইয়াতে ৰুপি ফলৰ এটা ফেনমিনাই থাকে যে যেতিয়া ডলাৰৰ ডিমাণ্ড বাঢ়ি যায় চ' RBI কি কৰে বেচিকেলি যেতিয়া ৰুপি ফল হয় তেতিয়া RBI নিজৰ যিটো ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ আছে ফৰেক্স ৰিজাৰ্ভ তাৰ পৰা ডলাৰ মাৰ্কেটত ৰিলিজ কৰে যাতে ৰুপিটো ষ্টেবিলাইজ হয় আৰু আমি ৰুপি ফলটো চেক কৰিব পাৰোঁ চ' ডেট ইজ ইট ওৱান মোৰ লাষ্ট পইণ্ট মই কালি যেনেকৈ আপোনালোকক মিডল ইষ্টৰ মেপখন দিছিলোঁ আজি মই ইউক্ৰেইনৰ মেপখন দিছোঁ লোকেশ্যনছবিলাক চাব পৰীক্ষাৰ প্ৰিলিমছ পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট হয় এইবিলাক লোকেশ্যন ধৰক খাৰ্কিভ লুহান্স্ক ডনেস্ক মাৰিঅ'পল এইবিলাকতো ইউক্ৰেইন ৰাছিয়াৰ ৱাৰত এইবিলাক শুনি থাকে নেইবাৰিং কাণ্ট্ৰিজবিলাকো চাব বেলাৰুছ এইখিনিত মলডোভিয়া আছে এইখিনিত ট্ৰান্সনিষ্ট্ৰিয়া বুলি এটা এৰিয়া আছে অডেছা আছে এইবিলাক ইম্পৰ্টেণ্ট হয় ফ্ৰম প্ৰিলিমছ পইণ্ট অফ ভিউ ডেটছ ইট ফৰ টুডে থেংক ইউ